ছাত্র ছাত্রী সকল, আজি আমি এই ভিডিওটোৰ জৰিয়তে তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ নামৰ কিতাপখনৰ পাঠ নম্বৰ 2 উৎসৱ নামৰ পাঠটিৰ অনুশীলনীত থকা প্ৰশ্নসমূহৰ উত্তৰ দিম। এই উত্তৰসমূহ তোমালোকে মুখস্থ কৰিবা। আহা, এতিয়া আমি ভিডিঅ'টোৰ আগবঢ়াই নিওঁ। শিখ ধৰ্মাৱলম্বী লোকসকলে পালন কৰা উৎসৱটোৰ নাম কি? শিখ ধৰ্মাৱলম্বী লোকসকলে পালন কৰা উৎসৱটোৰ নাম হ'ল গুৰু নানক জয়ন্তী। বৰদিন কোন ধৰ্মাৱলম্বী লোকসকলে পালন কৰে? বৰদিন খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে পালন কৰে। অসমৰ কোনটো উৎসৱৰ লগত পোংগল উৎসৱৰ মিল আছে? অসমৰ ভোগালী বিহুৰ লগত পোংগল উৎসৱৰ মিল আছে। ওনাম উৎসৱত কি নৃত্য পৰিৱেশন কৰা হয়? ওনাম উৎসৱত কাইকত্তিকালি নৃত্য পৰিৱেশন কৰা হয়। দশেৰা উৎসৱৰ লগত একে সময়তে পূব ভাৰতত পালন কৰা উৎসৱটো কি? দশেৰা উৎসৱ পালন কৰাৰ সময়ত পূব ভাৰতত দুৰ্গা পূজা পালন কৰা হয়। বিহাৰ আৰু উত্তৰ প্ৰদেশত পালন কৰা এটা উৎসৱৰ নাম লিখা। ছট পূজা বিহাৰ আৰু উত্তৰ প্ৰদেশত উৎসৱ হিচাপে পালন কৰা হয়। ইয়াত দুটা অংশ দিয়া আছে, এটা ক অংশ, এটা খ অংশ। ক অংশত দিয়া আছে কিছুমান উৎসৱৰ নাম, বিহু, বৈশাখী, পোংগল, ওনাম, গণেশ চতুৰ্থী। ঠিক তেনেদৰে খ অংশত দিয়া আছে কিছু ঠাইৰ নাম, তামিলনাডু, মহাৰাষ্ট্ৰ, অসম, পঞ্জাব, কেৰেলা। এতিয়া আমি এই উৎসৱসমূহ কোন ঠাইৰ লগত সম্পৰ্ক আছে তাক আমি আস্থানী